যদি ভূপেন বৰা ডাঙৰীয়াই ভাবে মোক ঘূৰাব পাৰে, চাফা কৰিব পাৰে, তেখেত আহক, মই মোৰ সমষ্টিত আহি তেখেত কেম্পেইন কৰক, আৰু যদি মোক ঘূৰাব পাৰে তাৰ কাৰণে মই আহ্বান জনাইছোঁ, চেলেঞ্জ কৰিছোঁ। আৰু তেখেতে মোক কওক যে মই যেনেকৈ তেখেতক কৈছোঁ যে তেখেতে মোক হৰুৱাওক, তাৰ কাৰণে মই মোৰ তাত আহি কেম্পেইন কৰোঁ, আৰু তেখেতে কওক তেখেতৰ সমষ্টিত গৈ মই একেখিনি কৰিম। মই তেখেতক আহ্বান জনাইছোঁ। একো লাভেই নহয়। মই আঞ্চলিক দলৰ কোনে জইন কৰিব, যদি AJPৰ কোনোবাই তেওঁলোকৰ তাত জইন কৰে মই নাজানো, যদি কোনোবা বেলেগ দলৰ পৰা জইন কৰে মই নাজানো, কিন্তু BJPৰ কোনো এজনো ব্যক্তি নাযায়। আৰু তেওঁলোকৰ যথেষ্ট ব্যক্তি, তেওঁলোকৰ লগত থকা গোস্বামী, তেওঁলোকৰ লগত থকা বৰদলৈ, এই ডাঙৰ ডাঙৰ নেতাবিলাকক আচলতে টিকট লাগে BJPৰ। কোনোবা গোস্বামী, কোনোবা বৰদলৈ, তেওঁলোকৰ ডাঙৰ ডাঙৰ নেতাবিলাকক টিকট লাগে। আমি টিকট দিব নোৱাৰোঁ কাৰণেহে জইন নকৰে। টিকট দিলেতো আজি আহি জইন কৰিব, কিন্তু BJP দলে টিকট দিব নোৱাৰে কাৰণে মই আকৌ কৈছোঁ, কোনোবা বৰদলৈ, কোনোবা গোস্বামী, কোনোবা গগৈ, এই ব্যক্তিসকলে BJPৰ লগত BJPত যোগদান কৰিব খোজে, BJPয়ে টিকট দিব নোৱাৰে, গতিকে তেওঁলোক সেইকাৰণেহে নাহে, নহ'লেতো খালীয়ে হৈ গ'ল হয়। আৰু মই আকৌ কৈছোঁ, মই ক'লোঁ যে সেইদিনাখন মই ভুলেই কৰিলোঁ, খালী একচুৱেলি আমি কৰিবই নালাগে, খালী অসমৰ ৰাইজে কৰিছেই। যোৱা বছৰ তেওঁলোকে নামনিটো অলপ শিপাইছিলে, এইবাৰ নামনিটো আমি শিপাম। আপোনালোকে চাব, অহা বিধানসভাৰ ইলেকশ্যনত তেওঁলোক য'ত য'ত আছিল আধা তেওঁলোকৰ জেগাত নাইকিয়া হৈ যাব। BJP বা AJP বা আমাৰ UPPLৰ যি মিত্ৰজোঁট, এই মিত্ৰজোঁটে তাতো সোমাই যাম আৰু তাতো শিপাই যাম, তেওঁলোকৰ এই যি সংখ্যা আৰু কমি আহিব।